News 18 or Brihot Opinion Pole, Ohomot Congress of Korea Huino Horbo Martio Congress of Probutto Bistarkora Gaurav Gogoi, Dorirakibo Nwaribonekinizor Ahon Bohu Zolpona Kolponar Murot, Nogao Akonar Bonsitokori, Koliabor Hankot Guraki Congress High Commander Delay, Zurhat Homosir Pratito Zurhat BCP Prati Topon Gogoi Birte Zuzibolo, Homproti Hazuhi Purise Gaurav Gogoi. এই দুই গগৰ যুজত হাংকট হোৱাৰ গৌৰৱ হেৰুৱাব নেকি গৌৰৱ গগৈয়ে পিছে কথাৰে নহয় জুৰহাট পাখি কামেৰে নিজৰ পৰিচয় দিবলৈ হাজু বুলি ঘোষণা কৰিলে গৌৰৱ গগৈয়ে কথাৰে নহয় কামেৰে মই তাৰ প্ৰত্যুত্তৰ দেখুৱাম মোৰ উত্তৰ এই বিভিন্ন কথাৰ উত্তৰ আপোনালোকে মোৰ কথাত নহয় মোৰ কামত দেখা পাব জুৰহাট পাখি ৰাইজে আজি কাম কৰা এজন প্ৰতিনিধি হদনত ভালদৰে জৰহাটৰ আবেগ ব্যক্ত কৰা এজন প্ৰতিনিধি বিচাৰিছে কুকুৰবাৰে কলিয়াবৰত কংগ্ৰেছ নেতাকৰ্মীৰ মাজত নাচিগাই আনন্দ উল্লাস কৰি আনুষ্ঠানিক বিদায় ললে গৌৰৱ গগৈয়ে আৰম্ভ কৰিলে জৰহাটৰ প্ৰচাৰ অভিযান জোৰহাটত তপন গগৈৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিলেও তেওঁৰ বিৰুদ্ধে এটাও কটবাক্য নকৰাকৈ প্ৰচাৰ চলাব বুলি ঘোষণা কৰিলে গৌৰৱ গগৈ কংগ্ৰেছ দলৰ সমৰ্থিত প্ৰাৰ্থী গৌৰৱ গগৈ জিন্দাবাদ বিশেষকৈ জোৰহাট আৰু বিশেষকৈ মোৰ ৰাজনৈতিক বৰ্তমান বিৰোধী মাননীয় তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই প্ৰণ লৈছোঁ আজি ৰাজহুৱাভাৱে কৈছোঁ এক শব্দ মই তেখেতৰ বিৰুদ্ধে নকওঁ পিছে গৌৰৱ এইবাৰ নিজকে বুলি আত্মবিশ্বাসত গদ গদ হৈ আছে বিজেপিৰ নেতাকৰ্মী কথানে নহয় কামেলে নিজৰ পৰিচয় দিব বুলি মন্তব্য কৰা গৌৰৱ গগৈক কটাক্ষ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কলে গৌৰৱ গগৈ এইবাৰ বাপেকৰ নামত নহয় নিজৰ নামত ইলেকচন খেলিব গতিকে বাপেকৰ নামেৰে যিটো ইলেকচন খেলি ইমান দিন জিকি আছিল পিতৃ নামত জিকা যিটো তেওঁ গৌৰৱ অৰ্জন কৰি আছিল তেওঁ আচলতে তেওঁ নিজৰ গৌৰৱ নহয় গৌৰৱটো হল বাপেকৰ নামৰ তৰুণ গগৈ লৰাই ইলেকচন খেলিছিল এইবাৰ গৌৰৱ গগৈ ইলেকচন খেলিব আৰু সেইকাৰণে অসমৰ ৰাইজক আজি মোৰ অভিভাৱক হিচাপে গ্রহণ কৰি অসমৰ ৰাইজৰ মূল্যবান আশীৰ্বাদ বিচাৰিছো মৰম আৰু স্নেহ বিচাৰিছো জ্যোতিৰ্ময় চৌধুৰী আৰু দিবাকৰ দাসৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিউজ 18ৰ বৃহৎ অপিনিয়ন পলে অসমত কংগ্ৰেছক কৰিলে শূন্য সর্বভারতীয় কংগ্রেসত প্রভুত্ব বিস্তার করা গৌরব গগৈ ধরে রাখব নারিব নাকি নিজের আসন বহু জল্পনা কল্পনার মূরত নগাঁও আসনের বঞ্চিত করে কলিয়াবর সাংসদগী কংগ্রেস হাইকমান্ডে দিলে জোরহাট সমির প্রার্থিত্ব জোরহাটত বিজেপি প্রার্থী তপন গগৈর বিরুদ্ধে যুঁজিবলে সম্প্রতি হাজু হয়ে পড়ছে গৌরব গগৈ এই দুই গগৈর যুজত সাংসদ হওয়ার গৌরব হেরুয়াব নাকি গৌরব গগৈ পিছে কথাৰে নহয় জোৰহাট পাখি কামেৰে নিজৰ পৰিচয় দিবলৈ হাজু বুলি ঘোষণা কৰিলে গৌৰৱ গগৈয়ে কথাৰে নহয় কামেৰে মই তাৰ প্ৰত্যুত্তৰ দেখুৱাম মোৰ উত্তৰ এই বিভিন্ন কথাৰ উত্তৰ আপোনালোকে মোৰ কথাত নহয় মোৰ কামত দেখা পাব জোৰহাট পাখি ৰাইজে আজি কাম কৰা এজন প্ৰতিনিধি সদনত ভালদৰে জোৰহাটৰ আবেগ ব্যক্ত কৰা এজন প্ৰতিনিধি বিচাৰিছে শুকুৰবাৰে কলিয়াবৰত কংগ্ৰেছ নেতাকৰ্মীৰ মাজত নাচিগাই আনন্দ উল্লাস কৰি আনুষ্ঠানিক বিদায় ললে গৌৰৱ গগৈ আৰম্ভ কৰিলে জোৰহাটত প্ৰচাৰ অভিযান জোৰহাটত তপন গগৈৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিলেও তেওঁৰ বিৰুদ্ধে এটাও কটবাক্য নকৰাকৈ প্ৰচাৰ চলাব বুলি ঘোষণা কৰিলে গৌৰৱ গগৈ কংগ্ৰেছ দলৰ সমৰ্থিত প্ৰাৰ্থী গৌৰৱ গগৈ জিন্দাবাদ বিশেষকৈ জোৰহাট আৰু বিশেষকৈ মোৰ ৰাজনৈতিক বৰ্তমান বিৰোধী মাননীয় তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই প্ৰণ লৈছোঁ আজি ৰাজহুৱাভাৱে কৈছোঁ এক শব্দ মই তেখেতৰ বিৰুদ্ধে নকওঁ পিছে গৌৰৱ এইবাৰ নিজকে বুলি আত্মবিশ্বাসত গদ গদ হৈ আছে বিজেপিৰ নেতাকৰ্মী কথাৰে নহয় কামেলে নিজৰ পৰিচয় দিব বুলি মন্তব্য কৰা গৌৰৱ গগৈক কটাক্ষ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কলে গৌৰৱ গগৈ এইবাৰ বাপেকৰ নামত নহয় নিজৰ নামত ইলেকচন খেলিব
গতিকে বাপেকৰ নামেৰে যিটো ইলেকশ্যন খেলি ইমান দিন জিকি আছিল, পিতৃ নামত জিকা যিটো তেওঁ গৌৰৱ অৰ্জন কৰি আছিল, তেওঁ আচলতে তেওঁৰ নিজৰ গৌৰৱ নহয়, গৌৰৱটো হল বাপেকৰ নামৰ। তৰুণ গগৈ লৰাই ইলেকশ্যন খেলিছিল, এইবাৰ গৌৰৱ গগৈ ইলেকশ্যন খেলিব। আৰু সেইকাৰণে অসমৰ ৰাইজক আজি মোৰ অভিভাৱক হিচাপে গ্ৰহণ কৰি অসমৰ ৰাইজৰ মূল্যৱান আশীৰ্বাদ বিচাৰিছোঁ, মৰম আৰু স্নেহ বিচাৰিছোঁ। জ্যোতিৰ্ময় চৌধুৰী আৰু দিবাকৰ দাসৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।